কামৰূপ জিলাৰ পলাহবাৰীৰ দখলাত অব্যাহত আছে বন্যহস্তীৰ সন্ত্ৰাস। যোৱা দুদিন ধৰি সন্ত্ৰাস সৃষ্টি কৰি আহিছে বন্যহস্তীয়ে। হাতীখেদাত ব্যৰ্থ হৈছে বন বিভাগ আৰু বন বিভাগৰ ভূমিকাক লৈ ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰাও দেখিবলৈ পোৱা গৈছে। দূৰৈৰ পৰা চাই থাকিয়েই দায়িত্ব সামৰিছে বন বিভাগৰ লোকে। ক্ষুব্ধ ৰাইজে দেওবাৰে সাব্যস্ত কৰিছিল প্ৰতিবাদ। বাসগৃহ দোকান ভাঙি পেলোৱাৰ লগতে তহিলং কৰিছিল কৃষিভূমি। নিশাও অঞ্চলটোত অব্যাহত থাকে হাতীৰ বিচৰণ আৰু এইদৰেই কামৰূপ জিলাৰ পলাহবাৰীৰ দখলাত বন্যহস্তীয়ে সন্ত্ৰাস চলাই আহিছে আৰু যোৱা দুদিন ধৰি সন্ত্ৰাস সৃষ্টি কৰি আহিছে বন্যহস্তীয়ে। অৱশ্যে হাতীখেদাত ব্যৰ্থ বন বিভাগৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে ৰাইজে। দূৰৰ পৰাই চাই থাকিয়েই দায়িত্ব সামৰিছে বন বিভাগে আৰু ক্ষুব্ধ ৰাইজে দেওবাৰে সাব্যস্ত কৰিছিল প্ৰতিবাদ। বন্যহস্তীয়ে ভাঙিছিল বাসগৃহ দোকান লগতে তহিলং কৰিছিল কৃষিভূমি আৰু হাতীৰ এই সন্ত্ৰাস নিশাও অব্যাহত থাকে অঞ্চলটোত। একেবারে ভাঙি একেবারে থাকবলে একো যোগাই নাই মানে টিং চিং একেবারে একদম চাউল ভালা ইফালে পানি চানি এগুলো খাই লো একদম বিরাট অনিষ্ট করেছে। হাতিয়ে ভাঙিছে আজি দুদিন ধরে হল ফরেস্টারে একো হেঁ করবই পড়া না। হাতি এটা আনিছে এটা আনিলো একো ব্যবস্থাই লওয়া নাই। কালির পর মানে ফরেস্টে কয়ে আছে কি কালির পর মানে আর হাতি আনিম হাতি আনিম বলে কই কালির পর ব্যবস্থা করবো নাই আর কালির পর আমিও ভয় করতাম থাকি পারা নাই। ঘর সর ভাঙি মানে একদম বেয়া হয়ে গেছে একেবারে রাতিও হয়েছে এটা অকল ব্যবস্থা লওয়াই না।